এখন বিশেষ বাহন আৰু এই বাহনখনত মই ইতিমধ্যে এন টি টুৱেণ্টি ফ'ৰ দৰ্শকে দেখিছে মই কিদৰে যাতায়ত কৰিলোঁ আৰু মই যদি দেখুৱাওঁ এন টি টুৱেণ্টি ফ'ৰ দৰ্শকক মই ভিডিঅ' জানিলেও সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ আই টি আই সোণাৰী তিতলাগড় আৰু গা বাহন বিশেষ বাহনখনৰ নাম বিশেষভাৱে ৰাখিছে এইসকল ছাত্ৰ ছাত্ৰীয়ে গ' কাৰ্ড আৰু মই ক'ব বিচৰা প্ৰতিষ্ঠানটো হৈছে ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠান চৰাইদেউ জিলাৰ পূব প্ৰান্তৰ যি বৰহাটস্থিত তিতলাগৰ যি তিতলাগড়স্থিত যি সোণাৰী ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠান আছে আৰু তাত কৰ্মৰত অধ্যয়নৰত যিসকল ডিজেল মেকানিকৰ ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে এখন বিশেষ বাহন নিৰ্মাণ কৰি উলিয়াইছে আৰু ইতিমধ্যে বাহনখনে সমগ্ৰ চৰাইদেউ জিলাত বিশেষ চৰ্চা কেন্দ্ৰবিন্দু হৈ পৰিছে মই পুনৰবাৰ সামগ্ৰিক পৰিৱেশ ভিডিঅ' জানিছোঁ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ আচলতে এইখন এখন বিশেষ বাহন যিখন বাহন ইতিমধ্যে আই টি আই সোণাৰী তিতলাগৰ ছাত্ৰ ছাত্ৰীসকলে ডিজেল মেকানিকৰ ছাত্ৰ ছাত্ৰীসকলে এখন নিৰ্মাণ কৰি উলিয়াইছে আৰু এইখন বাহনে ইতিমধ্যে পেলনীয়া সা সামগ্ৰী মই যদি কওঁ পেলনীয়া সা সামগ্ৰী প্ৰথমতে বিভিন্ন আপুনি জনতাসকল যদি দেখিছে বিভিন্ন পেলনীয়া সা সামগ্ৰীয়ে তেওঁলোকে ব্যৱহাৰ কৰি খুব কম সময়ৰ ভিতৰত এখন বাহন নিৰ্মাণ কৰিছে এই নিশ্চয় আজিৰ তাৰিখত এইসকল ছাত্ৰ ছাত্ৰীক তথা এইসকল ছাত্ৰ ছাত্ৰীক প্ৰশিক্ষণ প্ৰদান প্ৰদান কৰা শিক্ষক প্ৰৱক্তা অবিশেষ বৰাৰ নিশ্চয় বিশেষ ভূমিকা আছে আমি হয় তেওঁৰ ওচৰলৈ যাম কিন্তু তাৰ পূৰ্বে এটা কথা ক'ব বিচাৰিম যে অসমত প্ৰতিভাৰ অভাৱ নাই আৰু প্ৰতিভাক যদি সুপ্ত প্ৰতিভাক যদি বিকশিত কৰাৰ লক্ষ্যৰে যদি ভাল কোনো এই প্ৰতিষ্ঠান বা শিক্ষকৰ হাতত পৰে এইসকল কিন্তু অসমৰ যুৱক যুৱতীয়ে নিশ্চয় আজিৰ তাৰিখত বিভিন্ন ন ন কৌশলেৰে বিভিন্ন যান বাহনৰ পৰা আদি কৰি বিভিন্ন বয় বস্তু তেওঁলোকে উদ্ভাৱন কৰিব পাৰে শেহতীয়া উদাহৰণ এইখন বিশেষ বাহন আৰু মই পোনপ্ৰথমে পোনে পোনে মই বিদ্যালয়খনৰ প্ৰশিক্ষণ প্ৰতিষ্ঠান কেন্দ্ৰৰ ডিজেল শাখাৰ যি মোৰ অধ্যাপক অভিশেষ বৰা ডাঙৰীয়াৰ ওচৰলৈ গৈছোঁ আৰু সৰ্বপ্ৰথমে আমাক এন ডি টুৱেণ্টি ফ'ৰলৈ স্বাগতম জনাইছোঁ আচল আচলতে এটা খুব কম সময়ৰ ভিতৰত এটা অগতানুগতিক কাৰ্য আপোনাৰ ছাত্ৰ ছাত্ৰী কি ক'ব আজি আচলতে ডিজিটেল ট্ৰেডটোত হৈছে আপোনাৰ ইঞ্জিন ৰিলেটেড কাম কৰা হয় গাড়ী ৰিলেটেড কাম কৰা হয় এইখিনি কেনেকৈ কাম কৰা হয় কেনেকৈ কি হয় তাৰ ওপৰত প্ৰশিক্ষণ দিয়া হৈছে প্ৰশিক্ষণ দিয়া হয় আৰু আমি এতিয়া ক'ৰ্চ কমপ্লিট হোৱাৰ ক'ৰ্চ কমপ্লিট কমপ্লিটেশ্যন প্ৰজেক্ট হিচাপে ষ্টুডেণ্টখিনিক মানে তেওঁলোকৰ ইচ্ছা আছিল কিবা এটা কৰা কিবা এটা প্ৰজেক্ট বনোৱা সেই সেই হেতুকে তেওঁলোকে ক'লে যে আমি কিবা এটা কৰিব পাৰি নেকি সেইকাৰণে মই আগভাগ লৈ তেওঁলোকক ক'লোঁ যে এনেকৈ এখন গাড়ী বনাব পৰা যায় তেতিয়া তহঁতি তোমালোকে কেনেকৈ গাড়ী এখন ৱৰ্ক কৰে তাৰ কেনেকৈ ৰাণ হয় কেনেকৈ ষ্টেৰিঙৰ কামখিনি চলে কেনেকৈ গিয়েৰ মেকানিজম চলে সেইখিনি দেখিব পৰা যাব সেইখিনি উদ্দেশ্যে গাড়ীখন বনোৱা হৈছিলে গাড়ীখন বনোৱাত আপোনাৰ আমি চব পেলনীয়া সামগ্ৰী বুলি ঠিক পেলনী ঠিক পেলনীয়া সামগ্ৰী নহয় যিখিনি মেটেল পাৰ্ট ইউজ হৈছে সেইখিনি আমি কিনি অনা হৈছে বাকীখিনি আপোনাৰ কাবাৰীৰ পৰা ধৰক ইঞ্জিন অনা হৈছে বাকী ষ্টেৰিঙৰ যিখিনি বস্তু বাকী চব এনেকুৱা পেলনীয়া সামগ্ৰীৰ পৰাই বনোৱা হৈছে বাৰু বাকী ষ্টুডেণ্টখিনি নিজে আগভাগ লাগি পিনাই ইমানখিনি কৰিছে সেইটো শলাগ ল'ব লাগিব তেওঁলোকক আৰু মই যিমান দূৰ পাৰোঁ যিমানখিনি জানো সেইখিনি তেওঁলোকক দেখাবলৈ জনাই বুজাই দিবলৈ চেষ্টা কৰি আহিছোঁ আমাৰ ভুলো হ'ব পাৰে বনোৱাত তথাপিও চাইছোঁ আগবাঢ়ি গৈছে হয় তেনেকুৱা ধৰণৰ সাধাৰণতে ডিজেল মেকানিক ট্ৰেডত আমাৰ আই টি আই যিমানখিনি আছে অসমত সেনেকুৱা ধৰণৰ প্ৰজেক্ট হাতত লোৱা নাযায় কিন্তু আমি মানে সেয়াই আৰু বেলেগতকৈ অলপ বেলেগকৈ ধৰক কিবা এটা কৰোঁ বুলি আগবাঢ়ি আহিছোঁ চাওঁ পিছলৈ আৰু এনেকৈ প্ৰজেক্ট আমি বনাই যাম এতিয়া তেওঁলোকে এইটো বনাইছে তেওঁ নিজে বনাই সুখী হৈছে তেওঁলোকে কৰিছে ভালকৈ কামো হৈছে ৱৰ্কিঙো হৈছে আমি পোন্ধৰ আগষ্টত এটা ৰেলীত এখন উলিয়াইছোঁ ৰাস্তালৈ ধুনীয়াকৈ ৰেলীও কৰিছোঁ সেইকাৰণে হয়তো চৰ্চা লাভ কৰিব পাৰে কোৱা আছিল আছিল অভিষেক বৰা ডাঙৰীয়া প্ৰথমতে ধৰ্মীয় ধন্যবাদ দিবছো অকণমান এজন ছাত্ৰক মই আগুৱাই আহিবলৈ অনু জনাইছোঁ আচলতে মোক অলপ দেখাই দিবলৈ দৰ্শকে এন ডি টুৱেণ্টি ফ'ৰ দৰ্শকক দেখুৱাই দিবলৈ কি কি ব্যৱহাৰ কৰিছে এইটো তোমাৰ কি কিহৰ চকে যাবা হয় এইটো কাৰৰ কাৰৰ মানে একদম বেয়া বুলি ক'ব পাৰি পৰি থকা কাবেৰে পৰা আনিছা কি কি ব্যৱহাৰ তোমালোকে কি কি ব্যৱহাৰ কৰিছা ইয়াতে অকণমান ছাত্ৰীগৰাকী আছে ছাত্ৰী ছাত্ৰীগৰাকীকো মই অকণমান আগুৱাই আহিবলৈ অনুযোগ যিহেতু নেকি এগৰাকী ছাত্ৰীহে দেখিছোঁ ডিজেল পাঠ্যক্ৰমটোত আচলতে কেনে কেনেদৰে এই পাঠ্যক্ৰমটো লৈ তুমি আগুৱাই আহিলা মই ইঞ্জিনিয়াৰ বুক গাড়ী চাৰি বিষয়ে অলপ জানিবলৈ ইচ্ছা আছিলে ভাল পাওঁ সেইকাৰণে ইচ্ছা আছিলে জানিবলৈ যাতে শিকো আহোঁ আৰু ঘৰৰ ওচৰৰে হয় তো ভাবিলোঁ শিকি লওঁ তাতে আৰু কি কি ব্যৱহাৰ কৰা আছে ষ্ট্ৰেংটো ব্যৱহাৰ কৰা আছে কি কি ব্যৱহাৰ কৰা আছে দেখুৱাই দিয়া দৰ্শকে অন্ততঃ ভাল পাব অকণমান আগুৱাই তুমিও আগুৱাই এইফালে ষ্ট্ৰেংটো কাবাৰী পোৱা নাই আছিলে তাৰপিছত এইকেইটা চকাকেইটা কাবাৰী স্কুটাৰ চকা আহে অঁ তাৰপিছত এইখিনি নিজে নিজে কিনি অনা আছিলে মেটেল পাৰ্টকেইটা তোমালোকে গিয়াৰ ব্যৱহাৰ কৰিছে ইয়াত অঁ গিয়াৰটো এইটো ইয়াৰ পৰা সেই মেটেল পাৰ্টৰ পৰা বনোৱা হৈছে ইয়াৰ পৰা ফিক্স কৰি পিনে আৰু কি ভৱিষ্যতলৈ আৰু তোমালোকে উন্নত মানদণ্ডৰ কিবা বনাম বুলি আশা কৰিছানে

হয় আচলতে এক মাহৰ ভিতৰত এইখন বিশেষ গাড়ী গ' কাৰ্ড গ' কাৰ্ডখন তেওঁলোকে নিৰ্মাণ কৰি লৈ আছে আৰু এইসকল ছাত্ৰ ছাত্ৰী ছাত্ৰ ছাত্ৰীসকলক মই পুনৰবাৰ ভিডিঅ' চেনেলক দেখুৱাবলৈ অনু জনাইছোঁ এইসকল ছাত্ৰ ছাত্ৰীক লৈ সপোনৰ পোখা মেলিছে আচলতে পক্ষিক মানে প্ৰৱক্তা অভিষেক অভিষেক বৰুৱা অকণমান আগুৱাই আহিবলৈ অনু অনুাইছোঁ আচলতে আপুনি ছাত্ৰ ছাত্ৰীসকলৰ যি সপোন সপোনটো কিন্তু আপুনি সাকাৰ কৰি তুলিছে আপুনি নিশ্চয় সৰ্বপ্ৰথমে এন ডি টুৱেণ্টি ফৰৰ পৰা বিশেষভাৱে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আচলতে ছাত্ৰ ছাত্ৰীসকলে যিটো কৰিবলৈ আপুনি নিশ্চয় যথেষ্ট তদাৰক কৰিছে আৰু এটা সুন্দৰ অনুভৱ আপোনাৰ হয় হয় মোৰ সুন্দৰ অনুভৱ হৈছে আৰু আপোনালোকলৈ বিশেষ ধন্যবাদ আপোনালোকে আহি পিনে আমাক কভাৰ কৰিছে বাকী আচলতে আমি ষ্টুডেণ্টসকলক আমি কিবা এটা ক'ব যাওঁ ক'ব পাৰোঁ যে এনেকুৱা কৰিব পাৰি নেকি তেওঁলোকৰ নিজৰ আগ্ৰহ নিজৰ ধাউতি অনুযায়ী তেওঁলোকে ওলাই আহি ওলাই আহিছে ওলাই আহি কৰোঁ বুলি আগবাঢ়ি আহিছে সেইকাৰণে তেওঁলোকে একোটো সম্ভৱ হৈ উঠিছে আজিকালি আজি আজি এইটো সম্ভৱ হৈ উঠিছে সেইকাৰণে মই ছাত্ৰ ছাত্ৰীসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু নিজৰ গাঁঠিৰ ধৰণো তেওঁলোকে অলপ খৰচ কৰিছে এইখন বনাওঁতে যথেষ্টখিনি ক্ষয় ক্ষয় ক্ষতি হৈছে সেইখিনি গোটেইখিনি তেওঁলোকে যদি আগ্ৰহ নকৰিলেহেঁতেন তেওঁলোকৰ যদি ইচ্ছা নাথাকিলেহেঁতেন মনত যদি কোনো সম্ভৱ নহ'লেহেঁতেন আজি আগবাঢ়িছে আমি পিছলৈ ভাল এনেকৈ প্ৰজেক্ট আৰু হাতত ল'ব পাৰোঁ এতিয়া ধৰক কিবা কেৰিয়াৰ কিবা বস্তু কঢ়িয়াব পৰা কিবা বাহনা আমি এখন নিৰ্মাণ কৰিম বুলি ভাবিছোঁ তেওঁলোকে আগ্ৰহ কৰি আছে এতিয়া চাওঁ কি ইমান দূৰ সম্ভৱ হয় আগলৈ আমি এনেদৰে কাম কৰি যাম হয় আছিলে এয়া আছিল বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীৰ মনোভাৱ অনুভৱ আৰু সমান্তৰালভাৱে প্ৰবক্তা অনুভৱ আৰু আমিও এন ডি টুৱেণ্টি ফ'ৰ তৰফৰ পৰা তেওঁলোকলৈ অনাগত ভৱিষ্যত যাতে উজ্জ্বল হৈ পৰক তাৰে অফুৰন্ত সুভাষিক জ্ঞাপন কৰিছোঁ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা